শুভ সন্ধিয়া। পোহৰ জোনাকীৰ সমূহ কৰ্মকৰ্তাকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে মুকিবুৰ ৰহমান ভাইটিকো আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰি মই মামণি বৰঠাকুৰ পূজাৰীয়ে আজি এটা স্বৰচিত কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। তাত যদি কিবা ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব। কবিতাটোৰ শিৰোনাম সোণোৱালী শৈশৱ। সোণোৱালী শৈশৱ ৰোমন্থন কৰি পৰেনে মনত তাহানিৰ সেই হাঁহি ধেমালি, হতাকানিৰে সজা দৰা কইনা, ৰজা ৰাণী অলং দলং আৰু কত যে খেলা। পৰেনে মনত সেই শীতৰ গধূলি, আইতাৰ হেলেঙি বোৱা ওঠৰ সাধুৰ কৰণী, জুইৰ কাষত বহি শুনা দেউতাৰ সাথৰ, পোৰা বেঙেনা আলুৰ জুতি জিভাৰ ভাজত। পৰেনে মনত বাৰু নৱবৰ্ষৰ সেই গিটিং স্কাৰ্টখনি, য'ত সোমাই আছিল হেজাৰ মৰম আৰু প্ৰীতি। এতিয়া সকলো মাথো এক মধুৰ স্মৃতি, তথাপিও মন দাপোনত কৰেহি আমনি। ঘূৰাই পামনে বাৰু পুনৰ এবাৰ আকৌ সেই সোণোৱালী দিন হৃদয় দুবৰিত। ধন্যবাদ।